হ্যালো এভরিওয়ান, ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল। নমস্কার, মই শিখা বেজবৰুৱা। আজি এটা নতুন ভ্লগ লৈ মই আপোনালোকৰ ওচৰলৈ আহিছোঁ। হোপ আপোনালোক সকলো ভালে আছে। আৰু বহুতে হয়তো গম পাইছে মই বহুদিন হ'ল ভিডিঅ' আপলোড কৰা নাইকিয়া, যিহেতু মোৰ ডিগ্ৰীৰ লাষ্ট ছেমিষ্টাৰৰ এক্সাম চলি আছিলে আৰু যোৱাকালি মোৰ এক্সাম শেষ হ'ল। আৰু ইয়াতে মোৰ 3 বছৰীয়া কলেজীয়া জীৱনৰ যাত্ৰাৰ সমাপ্তি ঘটিলে। মনটো ভালো লাগি আছে আৰু অলপ বেয়াও লাগি আছে। আৰু বহুতে মোক ইনষ্টাগ্ৰামতো সুধি আছিলে যে বা কি হ'ল, ভিডিঅ' কিয় দিয়া নাইকিয়া, ভ্লগ কিয় দিয়া নাইকিয়া। চ' সেইকাৰণে মই ভ্লগ দিব পৰা নাছিলোঁ, এক্সাম চলি আছিলে, টাইম পোৱা নাছিলোঁ ভ্লগ বনাবলৈ। আৰু আজি আমি মানে আমাৰ নগাঁও কলেজৰ গোটেই 6th ছেমিষ্টাৰৰ ষ্টুডেণ্টখিনি শেষবাৰৰ বাবে আমি লগ হ'ম বুলি এটা প্লেন কৰিছোঁ নগাঁও কলেজতে। গতিকে এই ভ্লগটো সেইবাবে মই বনাবলৈ ষ্টাৰ্ট কৰিছোঁ আজি। স্মৃতি হৈ পেলাই মোৰ ইউটিউব চেনেলতে এই ভ্লগটো থাকি যাব মোৰ লগৰখিনিৰ সৈতে। গতিকে আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাব, ভাল পাব। গতিকে এতিয়া মই মোৰ ইউনিফৰ্মযোৰ পিন্ধি লওঁ, পিন্ধি পেলাই আপোনালোকক লগ পাই আছোঁ। আৰু এতিয়াই কৈ দিওঁ আপোনালোকক কথাটো, মোৰ চেনেলটো আপোনালোকে চাই ভিডিঅ'বোৰ, বাট মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ আপোনালোকে পাহৰি যায় হয়তো। চ' প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগতে ভিডিঅ'টো যদি চাই ভাল পায় লাইক কৰিব, কমেণ্ট কৰিব। এয়া গাইজ, মই ওলাই ৰেডি হৈ গ'লোঁ আৰু এয়া লাষ্টবাৰৰ কাৰণে মোৰ এই কাপোৰযোৰ পিন্ধিলোঁ, মোৰ ইউনিফৰ্মযোৰ। তাকে এতিয়া মোৰ লগৰখিনি আহি পালেহি কলেজত, ময়ো যাওঁ, মোৰ দেৰিয়ে হৈ গ'ল। চ' আপোনালোকে ভিডিঅ'টো চাই থাকক। চ' এয়া বেগ লৈ ল'লোঁ আৰু মাস্কখন লৈ লৈছোঁ, ইম্পৰ্টেণ্ট। এতিয়া মা বাই, মানুহে নাই, যাওঁ বাই। চ' এয়া মই যাওঁ, ওলাইছোঁ। বহুত বেছি ৰ'দ দিছে, এতিয়া টেম্পু চাব লাগিব। টেম্পুবোৰো এনেইতো 10টাকৈ উঠা টেম্পুত, এতিয়াতো কমাই কমাই নিয়ে আৰু। চ' তাকে এতিয়া ৰখিব লাগিব অলপ সময়, আৰু মই একে কলেজ পাই পেলাই আকৌ ভ্লগটো ষ্টাৰ্ট কৰিম, আপোনালোকে চাই থাকক। চ' গাইজ, এয়া কলেজ আহি পালোহি, ৰেলিঙত ৰখি আছোঁ, গোটেইখিনিকে লগ পালোঁ। আৰু সেয়াই আকাকি লিখালিখি কৰিলে, মোৰ বেক চাইডে লিখা হৈ আছে, দেখাব নোৱাৰি। এয়া চিমিয়া, এয়া চিমি, এই কেমেৰাটো বেয়া হৈছে ৰ। এয়া চিমি, হাই ক, হাই, এজনী ত্ৰিপেণী, মোৰ বাৰ্থডেটো আপোনালোকে দেখিছিলে। তাৰপিছত এয়া ইহঁতে ফটো উঠি আছে, এজনী কৃতি, ঐ এইফালে শিপানী, এজনী সেউজপ্ৰিয়া, এয়া তাৰপিছত। চ' আমি আহিলোঁ ইয়াতে, গোটেইসোপা ইয়াতে ৰখি আছোঁ। মনটো ভালো লাগিছে বেয়াও লাগিছে, কাৰণ আমি আৰু লগ নাপাম এতিয়া, কোন ক'ত যায় ঠিক নাই। চবেই বেলেগ বেলেগ জেগাত পঢ়িবলৈ যাব, বেলেগ জব কৰিব। চ' তাকে আহিলোঁ আৰু চবেই লিখালিখিবোৰ কৰি আছে, এজনী চিমি, এইটো নীলোৎপল, অ নীলোৎপল, নীলোৎপল ব্লগ কৰি আছোঁ, হাই কৰি, হাই হাই, মোৰ নাম, মোৰ নাম নীলোৎপল। আজি কেনেকুৱা লাগিছে? আজি বহুত ভাল লাগিছে, প্ৰথম সোমালোঁ কিন্তু প্ৰিন্সিপালে ওলাই দিলে ক'ভিডৰ কাৰণে, মানে আহিব দিয়া নাই। সেয়াই আৰু, চবে আহিছে এতিয়া, ফূৰ্তি কৰি আছে, তাৰপিছত যেতিয়া ঘৰলৈ যাম তেতিয়া বেয়া লাগি যাব। সেয়াই আৰু, নালাগে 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 নালাগে। এয়া যোনে যি পাইছে তাকে আঁকিছে, জানেনে, একো মানে, একো মানে হেৰি নাই আৰু, যি পাইছে তাকে আঁকিছে একদম। আমি মানে একচুৱেলি ফেয়াৰৱেল বুলি কি আৰু, আমি জাষ্ট লগৰখিনি লগ হ'লোঁ আজি, যিহেতু আজি লাষ্ট ডে, আমাৰ কালি এক্সাম চলি আছিলে, এক্সাম খতম হ'ল, আজি আহিলোঁ, গোটেইখিনিয়ে লগ পালোঁ। আৰু সেয়াই কলেজখন এবাৰ আপোনালোকক দেখাওঁ বাৰু, যিহেতু আমি ভিতৰত সোমোৱা নাই, ক'ভিডৰ কাৰণে আমি সোমোৱা নাইকিয়া, ভিতৰত এলাউ কৰা নাই। চ' তাকে আমি একেলগে গোটেইখিনি লগ হ'লোঁ কলেজৰ সন্মুখতে। চ' সেয়াই এতিয়া অলপমান দুখ লাগিছে আৰু, যিহেতু চবকে এৰি যাম, আৰু ইহঁতে এয়া সদমি কৰি আছে। আপোনালোকে চাই থাকক। এয়া যতীন, কিবা ক'বা আজি, কেনেকুৱা লাগিছে? বেয়া লাগিব আৰু, মনত পৰিব, বাকীতো এৰি থৈ যাবতো লাগিবই ন, আজি আপা আকৌ নতুন জীৱনৰ আৰম্ভণি, সেইটোৱে, তাকে আৰু চবে আমি আগবাঢ়িম একেলগে। ইয়েছ, তাকে এতিয়া এয়া উঠাইছোঁ, উঠাইছোঁ, এজনী শিপানী। আহিলোঁ হয় কিন্তু আমি বাহিৰতে থাকিলোঁ ন, ভিতৰত যাবতো নোৱাৰিলোৱে, আৰু ডিপাৰ্টমেণ্টৰখিনিক লগেই নাপালে, সিহঁতে জানো ক'ত ক'ত আছেগৈ গম নাপাওঁ, আৰু চবেই বেলেগ বেলেগ জেগাত গুচি গ'ল।
কোভিডৰ কাৰণে মানে বহুত বেছি প্ৰবলেম হৈছে, কি ক'ব আৰু, উপায় নাই। এতিয়া আমি তেনেকে এজনী শ্ৰুতি, শ্ৰুতি হাই কওঁ, হেল্ল' সয়া শ্ৰুতি, বহুত ৰদিছে, কেনেকুৱা লাগিছে? ভালে ভাল, ভালে ভাল না? ডিগ্ৰী কমপ্লিট আৰু এতিয়া কি কবি আজি? আশীৰ্বাদ কৰিব আমি যাতে আগুৱাই যাব পাৰোঁ ভালকে, সবেই নিজৰ লক্ষ্যত উপনীত হ'ব পাৰে। তাকে তাকে, আজি ব্লগ কি হৈছে মই নিজে নাজানো জানেনে, ইমান দিনৰ মূৰত ব্লগ কৰিছোঁ, ধৰি আছো। এয়া মই আপোনালোকক মোৰ কলেজখন দেখাওঁ লাষ্ট বাৰৰ কাৰণে। এইখনেই হৈছে আমাৰ নগাঁও মহাবিদ্যালয়। চাওঁতে চাওঁতে কেনেকৈনো 3টা বছৰ পাৰ হৈ গ'ল গমেই নাপালোঁ, আৰু এতিয়া সময় হৈছে এই মহাবিদ্যালয়খনৰ পৰা বিদায় লোৱাৰ। কথা লিখিছে লিখালিখি পৰ্ব হৈ আছে, আজি ভ্লগটো অকণ আন্ধাৰ মুন্ধাৰ হৈছে, বেয়া নাপাব যিহেতু এয়া গছ আছে। এই আমাৰ চিমি, এজনী শ্ৰুতি নাচি আছে, তাইও ব্লগ বনাই আছে মানে, আজি আন্ধাৰ হৈছে ৰে এইখিনিত, এইফালে যা, ৰ'দ বিচাৰি যা, এইফালে যা, তহঁতক গৰমত মৰিম। তোমালোকে হাই বুলি ক'বা, অঁ তোমালোকে হাই বুলি ক'বা, তোমাকে শিকাই আছো, তোমালোকে হাই বুলি ক'বা। মোৰ আজি গোটেই ব্লগটো কলা মলা হ'ল, উপায় নাই আৰু। অঁ গৰম লাগিছে বহুত, এতিয়া আমি কিবা এটা খাবলৈ চাওঁ। এই এনেকৈ থাকিম, ব্লগ কৰা বহুত দিন হ'ল যে মই এতিয়া এইফালে চাই আছোঁ, নিজকে কেমেৰাটো চাবলৈ পাহৰিয়ে গৈছোঁ, দেখিছেনে? অঁ একো নাই বাৰু, এতিয়াৰ পৰা আকৌ মই কণ্টিনিউ কৰিম। স্প্ৰাইট লাষ্ট টাইমৰ কাৰণে একেলগে, চিয়াৰ্ছ। আমি গোটেইখিনি দুখৰ মনেৰে গৈ আছো এতিয়া, দুখৰ মনেৰে নহয় একচুৱেলি, চবেই ফূৰ্তিয়ে কৰি আছে, কিন্তু অলপ চলপ বেয়া লাগিছে আৰু, বেছি ফটো আমি কিজনী ফটো, আমি ফটো আমিয়ে কৰি থাকোঁ একচুৱেলি ক'ব গ'লে, বেয়া লাগিছে, নাই হোৱা নহয়, অঁ কিবা পকা পকা হৈ আছে, দুখীয়া মানুহৰ পইচা নাই কেমেৰা, ভাল কেমেৰা কিনিবলৈ কি কৰিব এতিয়া, উপায় নাই, এনেকৈ আজি আমাৰ কলেজৰ লাষ্ট ডে, অঁ সেয়াই, তোমালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিছানে? কৰিছা, অঁ এতিয়া আমি ৰাস্তা পাৰ হওঁ ন, চ' আমি এতিয়া আকৌ আমাৰ প্লেন চেঞ্জ হ'ল, আমি গোটেই কালি এতিয়া কি খাম, বানানা শ্বেক, কলৰ জুচ, অঁ লগৰজনে লুকাইছে, ব্লগ কৰি আছে, আমি খামগৈ এতিয়া বানানা শ্বেক, আজি গা ধোৱা নাই, কিমানে আজি গা ধোৱা নাই, নাই ধোৱা, দুই পাঁচদিনমান হ'ল, আহি পালোঁ শ্বেক খাবলে, আমাৰ এন চি জিয়ে ভিডিঅ'টোৱে অন কৰা নাই, কৰিলো কৰিলো কৰিলো
হয় আছে ই কি কম ব্লগ আদে ব্লগ ব্লগ মই মই ইউটিউব চ্যানেল আছে ন ও আচ্ছা আচ্ছা কি বা আজি লাস্ট ডে হ করোনা মাজতে এক বছর এটা ঘরতে সুমাই সুমাই গল বাকি খিনি ইতিয়া ঠিকই হয়ে গেল সাইডে কোতে কি নিজৰ দায়িত্ব খিনি সম্পূৰ্ণকৈ পালন করলে ন ঠিক মোৰ দায়িত্বটো পাই ভালে খিনি 2019 চনৰ পৰা এতিয়া লৈকে নগাঁও ভালে খিনি করলে হি ছাত্ৰ একতা আপোনাক প্ৰতিনিধিত্ব কৰিলে ইয়া কি যিমানখিনি পাইছো কৰিবলৈ চেষ্টা কৰিলো বাকি আৰু নাজানো জৰ চালি কেনে পাব ভালে ভাল লাগিল ভাল লাগিল সো হে আৰু আজি লাষ্ট ডে কি কবা তুমি কিবা কবা মানে লাষ্ট নাই মই বেয়া লাগিছে আমি এটা ঘৰলৈ যাম আৰু একদম লাষ্টত আৰু সব গলকে আমি হে আছিলে যামগে দুখনমান লাষ্ট ফটো উঠিলো তাৰপিছত আৰু ঘৰ ঘূৰি যাম সব মিলু আপোনালোকে চাই থাকক লিখিব পাৰিবা আৰু সো গাইজ এতিয়া ফাইনালি আমি ঘৰ ঘূৰি যাওঁ লাষ্টত